চানুকৰ খেপ লগত নতুন ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আপোনালোকক লৈ যাম গুৱাহাটীৰ বেলতলাত থকা এখন নাগা কিটচেনত, য'ত আমি ধুনীয়া ধুনীয়া নাগা খানা খাম। মই শুনামতে তেওঁলোকে স্পেচিয়েল গাহৰি মাংস বনায়, চ' গাহৰি মাংসটো ট্ৰাই কৰিম। তো বলক এতিয়া আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাব বুলি। যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমাৰ চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ইয়াৰ উপৰি আমি ট্ৰেডিং মানে ফ্ৰীকৈ শিকাই আছোঁ। কোনোবাই যদি ট্ৰেডিং শিকিব বিচাৰিছে, এতিয়া যিহেতু ট্ৰেডিঙৰ জামানা হয়, চ' কোনোবাই যদি ট্ৰেডিং আৰু ইনভেষ্টিং শিকিব বিচাৰিছে, আমাৰ হোৱাটছএপ গ্ৰুপটো জইন কৰিব পাৰিব, পূৰা ফ্ৰী হয়। চ' হোৱাটছএপৰ যোনটো গ্ৰুপটোৰ লিংক আছে, ডেছক্ৰিপশ্যন দিয়া আছে, তাৰ পৰা আপোনালোকে জইন কৰিব পাৰিব। তো বলক এতিয়া যোনটো ভিডিঅ' আছে সেইটো আৰম্ভ কৰোঁ। চিৰিয়েলি আহি পেলাই আপোনালোকে দেখিব সেয়া নাগা ফ্লেভাৰ বুলি লিখা আছে। চ' আৰু এইটো হৈছে যোনটো আপোনালোকে এইটো দেখি থাকিব, এইটো কি বুলি কয়, বেল ৱায়াৰলেছ বুলি কয় নেকি হ'বলা এইখন। এইখিনিতে যোনটো মানে ছেক্ৰেটৰিয়েট অফিচবিলাক আছে, চাৰিআলিটো হয়, চাৰিআলিটো অকণমান জাষ্ট আহিলে আপুনি দেখিবই। আৰু যোনটো গুগল মেপৰ যোনটো লোকেশ্যন আছে, ডেছক্ৰিপশ্যন মই দি দিম বাৰু। চ' সেইটো অকণমান মেইন ৰাস্তাৰ পৰা অকণমানটো সোমাই আহিব লাগে। আৰু পাৰ্কিং কৰিবলৈ আপোনালোকে তলত দেখিবই, মই এইফালে এখন বাইক থোৱা, মোৰখন এইখন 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 মোবাইলখন এইখন এইখিনি থোৱা আছে। আৰু এইফালে এই বাইকখন এনেকৈ মাজেদিয়ে চিৰি আছে, সেইটো উঠিব পাৰিব এইফালে। আৰু এম এছো কিন্তু বহুত বেছি ভাল হয়, মই আচলতে ইনষ্টাগ্ৰামৰ ৰিল তাত ৰেষ্টুৰেণ্টখনৰ কথা দেখিছিলোঁ। চ' তেতিয়াহ'লে মই টেষ্ট কৰি চাওঁগৈ। সোমাই আপোনালোকে এইফালে কাউণ্টাৰটো পাব। আৰু ইয়াতে ধুনীয়াকৈ সেইবিলাক এইটো ড্ৰাই বেম্বো চুটটো দামটো কেনেকৈ জানো, এটা লৈ যাব লাগিব। সেইটো হৈছে যোনটো শুকান খৰিচা যে, এই শুকান খৰিচাটো দি পেলাই গাহৰি মাংস খাইছে বহুত বেছি ভাল লাগে। আৰু গুৱাহাটীত এখন ধুনীয়া হোটেল আছে য'ত মানে শুকান খৰিচা গাহৰিটো বহুত বেছি ভাল বনায়, মই লৈ যাম বাৰু। আগতে কটনত যেতিয়া পঢ়িছিলোঁ মানে সেইখন আমি প্ৰায় খাওঁগৈ। এইটো কিবা আচাৰ আছে, এইবিলাক এইটো ভূত জলকীয়া আচাৰ। চ' এইটো হৈছে কাউণ্টাৰটো, ইয়াতো বহিব পাৰি। তাৰপিছত এইফালে ধুনীয়াকৈ সজাই ৰাখিছে এম্বিয়েঞ্চটো। আৰু এইফালে পইচাটো জুই জুই থকা নাই, এনেই সজাই ৰাখিছে। সেইফালে ভাইটো আছে। আৰু এইফালে আমি সেই তাত বহিমগৈ, হেৰি হেলমেট এটা লৈ আৰু মোৰ সেই ৰেপটো ৰাখিছোঁ। চ' ইয়াৰ হৈছে এম্বিয়েঞ্চটো। এই চকী টেবুলত কিয় বহোৱা নাই, ইয়াত ধুনীয়াকৈ ট্ৰেডিশ্যনেলি থোৱা আছে, তাত বহিমগৈ আৰু। এইবাৰ ধুনীয়াকৈ সজাই থোৱা আছে, ইয়াত ধুনীয়াকৈ আপোনালোকে বহিব পাৰিব হ'বলৈ। ইয়াতে ইয়াত বহিম আকৌ একদম ট্ৰেডিশ্যনেল হেৰিয়ত। জোতা পিন্ধি আহে নাই ইয়াতে, ভাতটো কি ইয়াতে দিয়ে নেকি আপোনালোকে? অ'কে, চ' ভাতৰ থালিখন ইয়াতে দিয়া হয় হ'বলা, ভাল লাগিব তেখেত কাঠৰ এইটো বনোৱা, কাঠৰ নাজানো প্লাষ্টিকৰ হয়। চ' এইবিলাক এম এছ যথেষ্ট ভাল হয়, ধুনীয়াকৈ সেই খাব পাৰিব, একদম বেলেগ কোনো হুলস্থুলো নাই। নাগা ফ্লেভাৰ স্পেচিয়েল থালি হয়। আৰু ধুনীয়াকৈ আপোনালোকক এনেকুৱা যোনটো বান কাঠি টাইপত দিব বস্তুটো, কাঠৰ হয় হ'বলা, এখন কাঠৰে হয়, বিশেষ একো নাই। মিক্স ভেজ এটা, পিটিকা এটা, চালাড, নেমু, বেঙেনা ফ্ৰাই, পাপৰ, তাৰপিছত তলত এইফালে দাইলখিনি আছে। এইটো হৈছে মছলা দিয়াটো উইদাউট বেম্বছত পৰ্ক, এইটো কিবা দাইল এটা, সেইফালে দাইল মচুৰ দাইল, আৰু এইফালে এইটো আচাৰ এটা। আৰু এইটো এইটো হৈছে এইটো বেম্বো চুট, যোনটো ড্ৰাই বেম্বো চুট হয় সেইটো হয়। এতিয়া থালিটো টেষ্ট কৰোঁ, কি ধুনীয়া গোন্ধ আহি আছে গাহৰি মাংস, যোনটো সেইটো ড্ৰাই বেম্বো চুট মানে দিয়া নহয়, এইটো বহুত ভাল লাগে। আৰু ইয়াত আপুনি স্মক পৰ্কটো পৰ্কটো পাই যাবলৈ মই নৰ্মেলটো লৈছোঁ, বিৰাট ধুনীয়া গোন্ধ আহিছে চিৰিয়াছলি। আৰু এইবিলাক বাচনবিলাক চব কাঠৰ হয়, এইবিলাক কাঠৰ হৈছে, এইখন কাঠৰ হয়। তো ফাৰ্ষ্ট যোনটো বেঙেনা ফ্ৰাইটো মই নাখাওঁ, বেঙেনা ফ্ৰাইটো মই পেক কৰি লৈ যাম। চ' পেক কৰিবলৈ মোৰ ওচৰত অতি ইউনিৰেপ, ইয়াত যদি আপোনালোকে পেক কৰি থোৱা বস্তুবিলাক ফ্ৰেছ হৈ থাকে আৰু পূৰা গৰম হৈ থাকে আৰু এইটো ইক' ফ্ৰেণ্ডলি হয়, খেলি থকাটো ভাল হয়। ইয়াত ধুনীয়াকৈ কাটাৰ দি আছে, মই আপোনালোকে এতিয়া খুলি পেলাই দেখাই দিম যে ইয়াত কেনেকৈ বস্তুটো পেক কৰিব পাৰি। ইয়াত ধুনীয়াকৈ আপোনালোকে এনেকৈ পাৰিব, ধুনীয়াকৈ এনেকৈ লৈ ল'ম। আৰু লগতে এইবিলাক এনেকুৱা ফ্ৰাই যোনবিলাক বস্তু থাকে যে এইবিলাক এটা কম থাকে, যদি পেক কৰি লৈ যায় ধুনীয়াকৈ গৰম হৈ থাকে, তেনেকৈ এনেকৈ পেক কৰিব পাৰিব। চ' যোনটো প্ৰডাক্টটো আছে সেইটো বাইকৰ লিংকটো মই ডেছক্ৰিপশ্যন দিম, তাৰপৰা বাইকৰ পাৰিব। চিৰিয়াছলি ভাল হয়, স্কুলৰ ল'ৰা ছোৱালীক টিফিন দিবলৈ হওক বা এনেকুৱা ধৰণৰ অফিচলৈ হওক, বা আপোনালোকে যদি পেক কৰি নিব বিচাৰিছে, বা ক'ৰবালৈ যদি আপোনালোকে এনেকুৱা পিঠা আছে এনেকুৱা ধৰণৰ ফ্ৰাই বস্তুবিলাক যদি পেক কৰি নিব বিচাৰিছে, আপোনালোকে এই যোনটো অৰ্ডিনেৰী ৰিটেইল প্ৰাইচ সেইটো ব্যৱহাৰ কৰিব। দামটো বৰ বেছি নহয়, সেইটো খুব কম দামত আপোনালোকে পাব। তাৰপিছত এতিয়া টেষ্ট কৰোঁ ভাতটো, এনেকৈ ধুনীয়াকৈ বাতি হেৰি দিয়া আছে, অকণমান পিছে ৰেষ্টুৰেণ্টৰ টাচ এটা আছে, একেবাৰে অথেণ্টিকটো নহয়। ত' ভাজি সৈতে ট্ৰাই কৰোঁ, ভাজিত আদা নহৰুটো অলপ বেছিকৈ ব্যৱহাৰ কৰিছে,
পাঁচটা আছে, বহুত ধুনীয়া বনাই ভাইটো, অকণ মছলা ইউজ কৰিছে কিন্তু ভাইটো বহুত ধুনীয়া বনাইছে। আদা নহৰু ফ্লেভাৰটো অলপ ষ্ট্ৰং আছে কিন্তু লেবেৰা ভাজি হয় মানে মিক্স হয় এইটো। দাইলটো খাই চাওঁ আৰু প্ৰত্যেকটো বাচন কাঠৰ কাঠৰ হয়, দাইলটো টেষ্ট কৰি চাওঁ। দাইলটো টেষ্টে হয় কিন্তু ঘৰুৱা ভাতটো অহা নাই, ঠিকঠাক আছে। পিটিকাটো ধুনীয়া বনাইছে, নাগা চাউলত বনাইছে, অকণমান স্পাইচি হয়। দাইলটো কি দাইল দিছে মোক, মাটি দাইলটো দিম ন, এইটো মাটি দাইলটো দিছে, মাটি দাইলটো মই নাখাওঁ যিহেতু, এইটো কিবা আচাৰ এটা দিছে নি ন, গাহৰি লংকা আচাৰ, ৱাও কি ধুনীয়া বনাইছে, কিন্তু অকণমান জ্বলা আছে, এইটো আহিলে আপোনালোকে ট্ৰাই কৰিব। গাহৰি লংকা আচাৰ হয়, স্মক পৰ্ক হয়, মিক্স ভেজটো মই বহুত বেছি ভাল পাইছোঁ, মিক্স ভেজটো মই এনেকৈ ঘৰত নহয় তেনেকুৱা ধুনীয়া ঘৰ এটা আহিছে, মজা। থালিখনত বৰ বিশেষ একো নাই, ইণ্টাৰেষ্টিং কথাটো কৈছোঁ, এই যোনটো মাংস বাতি আছে এই দামটো আছে 280 আৰু যদি থালিখন লয় থালিখনত 300 হয়নে, 20 টকা ডিফাৰেঞ্চ, ত' সেইকাৰণে আমি থালিখনকে লৈ ল'লোঁ। আমি মানে ছিংগল মাংস ল'ম বুলি তেতিয়া বুলি 280, তাত কেৱল তাৰপাছত থালিহেঁতি কিমান, থালিহেঁতি 300, ঠিক আছে টোটেল 300 থালিহেঁতি দিয়ক। থালিখনত অৱশ্যে বৰ বিশেষ আপোনালোকে এটা আইটেম নাপায়, 1, 2, 3, 4, 5, 6, 7টামান পাই যাব আপোনালোকে। এতিয়া দেৰি নকৰি পেলাই মাংসটো ট্ৰাই কৰি চাম, পিচকেইটা যথেষ্ট, ৱাও এইটো পিচ দিছেনে, পিচকেইটা যথেষ্ট ডাঙৰ হয়, অকণমান জোলটো ট্ৰাই কৰি চাওঁ, এয়া চাওক পিচটো যথেষ্ট ডাঙৰ, এইটো চাওক অলপ পিচ এইটো, এয়া ধুনীয়াকৈ আদা নহৰু বিলাহী আৰু মই ৰেচিপি এনেকৈ দিবলৈ বনাইছে, বেমস্ত সোৱাদ নাই, ধুনীয়া হ'ল। ইমান বহুত বিশেষ মছলা মানে লং দিছে দালচেনি এইবিলাক দিয়া নাই, আদা নহৰু ফ্লেভাৰটো বেছিকৈ আহিছে, আপোনালোকে যদি এনেকুৱা নাগা ৰেষ্টুৰেণ্টত আহে তেতিয়া আপোনালোকে বেম্বু চ'ত দিয়াটো ট্ৰাই কৰোঁ, বেম্বু চ'ত দিয়াটো বেছি টেষ্ট থাকে, সেইটো বেছি টেষ্ট হয় বাৰু, মই বেম্বু চ'তটো ট্ৰাই নকৰোঁ, যোনটো মাংসটো আছে তাৰে পিচ লৈ চাম, সেইটো হাতেৰে লৈছোঁ, চ' এইটো লৈ চাম এপিচ ট্ৰাই কৰি চাওঁ, পিচটো মাংসটো একেবাৰে মুখত মমিজা চফ্টো নহয় কিন্তু অলপ চফ্টে হয়, আৰু পূৰা যোনটো শুকান জলকীয়া আছে সেইটো ধুনীয়াকৈ পিচি পেলাই দিছে, আৰু এখন আছে য'ত ডাইমচুকীয়া পৰ্কটো ধুনীয়া বনাই, মই আপোনাৰ তাত লৈ যাব, চ' আমি এতিয়া ধুনীয়াখিনি ফিনিছ কৰি লওঁ। আজি ভিডিঅ'টো ইমান আছিলে, আশা কৰিলোঁ আপুনি ভিডিঅ' চাই ভাল পালে বুলি, যদি ভাল পালে লাইক আৰু চাবলৈ নাপাহৰিব, আজিলৈ আহিছোঁ তেতিয়াহ'লে সদায় কৰে নিজৰ বিশ্বাস ৰাখিব, ভগৱানৰ নামলৈ কাম কৰি যাব, এদিন এদিন সফল হ'ব আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।